ৱেলকাম টু ধ্যাম ব্লকছ আদি মোৰ ভিডিঅ'টো স্বাগতম মোৰ দুয়োজন স্বাস্থ্য মানে মোক কমেণ্ট কৰি সুধিছে যে মোৰ মুঠত হৈছে কি মই তেওঁলোকক পাৰিলে মেছেজ কৰি ক'লোঁ হয় কিন্তু এবাৰ ভাবিছোঁ কি এটা মই ভিডিঅ' বনালোঁ আপোনালোকৰ কাৰণে আপোনালোকে অলপমান জানক মোৰ এইটো হৈছে কিন্তু এইটো ভিডিঅ' কোনো ব্লগৰ নহয় তাৰমানে এনেই মোৰ এনে এই বিষয়টোৰ কাৰণে তাক কৈ লওঁ বহুতে তাৰমানে কিছুমান প্ৰশ্ন হ'লে ৰাস্তা পালেও হ'লে এইকাৰণে তোমাৰ এটা হৈছিল কি তাকে আজি ভিডিঅ'টো বনাওঁ মোৰ দুহেজাৰ চাৰি চনত এটা অপাৰেচন আছিল নাই এটা নামৰ এই এতিয়া মোৰ তিনিটা নামৰ অপাৰেচন আছে দুহেজাৰ চাৰি চনত এইয়া এইখন ফটো মোৰ এইটো অপাৰেচনৰ আগত এইটো ফটো আৰু এইটো অপাৰেচনৰ পিছৰ ফটো দুহেজাৰ চাৰি চনৰ এই দুহেজাৰ চাৰিখনে এগৰাক আৰু মোৰ অপাৰেচনৰ আগত ফটো বাতৰি এইখনে পেপাৰত থকা এখনে আৰু বেলেগ ফটো নাই মই এয়াৰ পৰা মাহঁতে মোক কৈছিল কি তোমাৰ অপাৰেচনৰ হয় আগত এনেকুৱা আছিল তাকে এনেকুৱা হ'ল তাৰপিছত মোৰ জীৱনৰ একমাত্ৰ ফটো এখনেই আছে এইখন আকৌ পেপাৰত দিয়া ফটো মই আনকি এনেকুৱা আগতে এনেকুৱা নাছিল আমাৰ এনেকুৱা সুবিধাও নাছিল যে ফটো মানে এনেকৈ থৈ দিব সেনেকুৱা নাছিল কাৰণ এই পেপাৰত এতিয়া হস্পিটেলত এতিয়া অপাৰেচন কৰিছিল সেই একদিনত দুয়োজন ছোৱালীয়ে অপাৰেচন কৰিছিল এইটো এইটো হয় মই এইটো আন এজন তেওঁ একে একেলগে অপাৰেচন কৰিছিল সেই অপাৰেচনাই তাৰ দিশ পেপাৰত দিছিল সেই পেপাৰখন এইখন হ'ল দুহেজাৰ চাৰি চনত আচলতে মোক গোটেইখিনি মই কাহিনী কয় যে মোৰ কেনেকুৱা আছিল মোৰ মাহঁতে কৈছিল যে মোৰ আগতে বোলে তালু আৰু আপোনাৰ ওঠৰ গোটেই কাটা আছিল সেই ওপৰলৈ চাই গোটেইখিনি দেখা পায় বোলে তাৰপিছতে মই জমা পাৰ পিছত মই একদম জমা পাওঁ জমা পাৰ পিছতে একবাৰ অপাৰেচন কৰিলে তাৰপিছত দুহেজাৰ চাৰি চনৰ অপাৰেচন কৰিছিল তাৰপিছত চাৰি চনৰ পিছত লাষ্টবাৰ মোৰ মনত আছে এতিয়া মই ক শনিবাৰ বা দুহেজাৰ আঠ চনত একবাৰ অপাৰেচন কৰিছিল সেই লাষ্ট সেইটো মনত আছে সেই অপাৰেচন কৰা আৰু দুইভাগ মোৰ মনত নাই সেইবাৰ অপাৰেচন এই চাওক আগতে মোৰ এনেকুৱা আগতে যোনটো আছোঁ ন এই আপোনাৰ এই এই বস্তুকেইটা মোৰ এই গোটেই প্লাছ চেচাৰী কৰা আছে গোটেই তাকে মই কৈ দিলোঁ যে মই এইটো অপাৰেচন মানে জন্মগত আগতে বহুত বেলেগ আছে এতিয়া বৰ্তমান অপাৰেচনৰ পিছত ঠিক হ'ল সেই তিনিটা অপাৰেচন ছাকচেছফুলি হোৱাৰ কাৰণে আজি মই এনেকুৱাকে আছোঁ পূৰা সুখী জীৱন যি আছোঁ তেওঁ অলপমান থাকিল মই সেইটো কোনো আফচোচ নাই কিন্তু কিছুমানে কয় তই এই দাঁতটো দে মোৰ দাঁতটো কেতিয়াও নালাগে কাৰণ আগতে এইখিনিত নাছিলোঁ আকৌ দাঁত না নালাগে এই মই বাদ দি সেইকাৰণে এই বহুত মানুহে কয় তোমাৰ ফাট্টাও কৰে বহুতে এইকাৰণত মই এইখিনিয়ে ধৰোঁ মাইণ্ড আগতে মই চাওক আগতে মই ক'তো মাইকত এই শব্দটোৰ কাৰণে মই কেতিয়াবা কয় বহুতে মোক কয় তোমাৰ শব্দটো স্পষ্ট কৰিবা এই কৰিব টান তাৰমানে মই এই তানো ফটা আছে তোমাৰ চিলাই কৰাৰ কাৰণে অকণমান অসুবিধা হয় এই কিছুমান শব্দ ঘূৰাবৰ কাৰণে সেইকাৰণে অলপমান গণ্ডগোল হয় তেওঁ মই সাহস কৰি পেলাই ইউটিউব কৰি আছোঁ তেওঁ আপোনালোকৰ ইমানখিনি চাপৰ্ট কৰাটো মোক থেংক ইউ আৰু ইমানখিনি আগুৱাই দিব বুলি সেইখিনি মই আশা আশাটো কৰিছোঁৱেই আপোনালোকৰ ইমানখিনি সহযোগ কৰিছে আৰু আপোনাৰ এজন চাচৰ মোক কৈছে দাঁতটো লগাই ল'বা দাঁতটো লগাব নোৱাৰিম মই কাৰণ সেইখিনি মোৰ ডক্টৰে তাৰমানে একবাৰ দুহেজাৰ চৈধ্য চনত অপাৰেচন কৰোঁ যায় মই ঘূৰি আহিব লগা সেইকাৰণে ডক্টৰ হৈছে এইখিনি বহুত কিটিকা দি হয় বহুত ডাঙৰ হয় অপাৰেচনটো একদম ভাবি লওঁ তাৰপিছত ভাবোঁতে আনিছোঁ মই ভাবিছোঁ মই আৰু অপাৰেচন নকৰোঁ কাৰণ মই যেনেকৈ মই সেনেকৈ হেপ্পী হৈ আছোঁ বৰ্তমান লাইফটো একদম পূৰা পূৰা হেপ্পী হৈ আছোঁ আৰু মই অপাৰেচন নকৰোঁ সেয়াই আমাৰ আপোনালোকক ক'লোঁ আৰু মোৰ এইখিনি কি হৈছিল তাৰ মই এইখিনি অপাৰেচনৰ কাৰণে তাৰ মই জমাটো জমা কৰাৰ বিষয়ে এইখিনি অকণমান বেলেগ আছিল তাৰ বিষয়ে এতিয়া বৰ্তমান অপাৰেচনৰ পিছত এনেকুৱা এই অকণমান থাকি গ'ল মই সেইখিনি আপচোচ নাই মই জিন্দগীত পূৰা হেপ্পী হৈ আছোঁ একদম এই কৰিলোঁ আপোনাক গোটেইখিনি কাহানী ক'লো আৰু মই য'ত অপাৰেচন কৰিছিলোঁ অপাৰেচন হস্পিটেলৰ নাম হ'ল ডাউনটাউন তাতে মই অপাৰেচন লৈছিলে পিছে মই আজি ভিডিঅ'টো এইখিনিয়ে আৰু বেছি দীঘল ভিডিঅ' নহয় এইটো একেবাৰে একো আপোনালোকে ফুলবান ধৰা নাই কিন্তু আপোনালোকক ক'লোঁ মই এই সামান্য এটা লাইফৰ কথা এইখিনি কিহৰ কাৰণে কেতিয়াবা বহুতে প্ৰশ্ন হ'লে মেছেজত এৰিলেও কেতিয়াবা মোৰ সৰুৰ পৰা বহুতে এইটো তাৰমানে গ'লে কাষত কেনেকৈ এই এই ল'ৰাটো হৈছে কি বহুতে এই প্ৰশ্ন থাকে হয় এইটো অলপমান বেলেগ মানুহক অকণমান বেলেগ কিন্তু মই এইটো কোনো দুখ নকৰোঁ কাৰণ মই চবকে পেচিয়েল বুলি ক'ব পাৰোঁ আৰু কাৰো এনেকুৱা নাই মোৰ যেনেকুৱা আছে আৰু মই মই ভাবোঁ নিজকে অকণমান বেলেগ মানুহকে অকণমান তাৰমানে বেলেগ দেখোঁ তাৰমানে হয়ো মই বেলেগ দেখোঁ সেয়াই তাক নাই মোৰ ভিডিঅ'টো চাই থাকিব আপোনালোকে বিশেষ ভিডিঅ'টো সেইখিনি সমাপ্ত কৰিলোঁ মোৰ চেনেলটো লাইক কৰিব চেণ্ড কৰি বেলেগে দবাই দিব বাই বাই